নমস্কাৰ দৰ্শকসকল, আজি আমি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা নতুন ভিডিঅ'। এই ভিডিঅ'টোৰ মাজেৰে আপোনালোকক দেখুৱাবলৈ লৈছোঁ যে মাহ কৰাই কেনেকৈ প্ৰস্তুত কৰা হয়। ভোগালী বিহুৰ সময়ত এই খাদ্যবিধ অসমীয়া সমাজত বিশেষভাৱে তৈয়াৰ কৰা হয় আৰু এই খাদ্যবিধ কেনেকৈ তৈয়াৰ কৰে আমি এই ভিডিঅ'টোত জানিম। প্ৰথমতে চাউল ল'ব, বৰা চাউল। এই চাউলখিনি প্ৰথম গৰম কৰি ল'ব, অৰ্থাৎ ভাজি ল'ব। তাৰপিছত লাগিব মা লাগিব, আকৌ আৰু লাগিব তিল লাগিব, গোটা মুগ লাগিব, মগু, আৰু তাৰপিছত মাখিনি ভালদৰে ভাজি ল'ব। মাখিনি ভজা হোৱাৰ পিছত তিলখিনি ভাজি ল'ব। এতিয়া চাউল, মা, তিল, মুগ, আদা ল'ব, কেঁচা আদা আৰু নিমখ, বাদাম আৰু গোটেইখিনি এতিয়া মিক্স কৰিব। প্ৰথমতে চাউলৰ লগত মাখিনি দিব, তাৰপিছত তিল দিব, তাৰপিছত মুগখিনি দি দিব, তাৰপিছত ভাজি লোৱা বাদামখিনি দিব, তাৰপিছত নিমখ দিব, আদা দিব, আৰু তাৰপিছত গোটেইখিনি ভালদৰে মিক্স কৰিব। দেখিব এয়া আপোনালোকৰ মা কৰাই খাবলৈ প্ৰস্তুত হৈ গৈছে। প্ৰিয় দৰ্শকসকল, ধন্যবাদ। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।